নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আসাম টেট 2019ৰ বাবে মেথছৰ আমি ভিডিঅ' আপোনালোকে আৰু আগবঢ়াই থাকিম। আজি আমি প্ৰথম ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ মেথছৰ, আৰু আজিৰ আমি বিষয়বস্তুটো বাছি লৈছোঁ ফ্ৰেকশ্যন। আৰু ফ্ৰেকশ্যনত আমাৰ চিলেবাছ মতে কি আছে, প্ৰথমতে আছে কনচেপ্ট অফ ফ্ৰেকশ্যন মানে ভগ্নাংশৰ ধাৰণা, তাৰপিছত আছে টাইপছ অফ ফ্ৰেকশ্যন ভগ্নাংশৰ প্ৰকাৰবিলাক, তাৰপিছত আছে এডিশ্যন, ছাবষ্ট্ৰেকশ্যন, মাল্টিপ্লিকেশ্যন আৰু ডিভিজন। আজি আমি এইকেইটা বিষয়ৰ ওপৰত আলোচনা কৰিম, সেইবাবে এইকেইটা বিষয় আজি বাছি লৈছোঁ। আৰু আছে ইয়াৰ পিছত ডেচিমেল ফ্ৰেকশ্যন আছে, লগতে কি আছে পাৰ্চেণ্টেজ এণ্ড দেয়াৰ ইউজ, সেইবিলাক আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। এতিয়া প্ৰথমতে আমি কনচেপ্ট অফ কৰিব লাগিব ফ্ৰেকশ্যন, অৰ্থাৎ ভগ্নাংশৰ ধাৰণা। এতিয়া মই আপোনালোকক এটা সহজ উদাহৰণ দি বুজাই দিব বিচাৰিছোঁ যে আপোনালোকৰ ঘৰলৈ ধৰক এটা আপেল কিনি আনিলে, এটা আপেল কিনি আনিছে আৰু সেই আপেলটো তিনিজন ককাই ভাইৰ মাজত ভাগ কৰি দিব লাগে। এই আপেলটোক আমি সমানে কেইভাগ কৰিব লাগিব, তিনি ভাগ কৰিলোঁ। সমানে তিনি ভাগ কৰি প্ৰত্যেককে কেইভাগকৈ দিম, এতিয়া আমি প্ৰত্যেকক এভাগ দিম। তেতিয়া আমি এই গোটা বস্তুটো, এই গোটা বস্তু আপেলটো এটা গোটা বস্তু, সেই গোটা বস্তুটো সমানে কেইভাগ কৰিছোঁ, তিনি ভাগ, আৰু তিনি ভাগ কৰি তাৰ এভাগ দিছোঁ, সেইটো আমি ভগ্নাংশত যেতিয়া লিখিম তাক লিখিম কি, তিনি ভাগৰ এক। সেই যে শব্দটো পালোঁ ভগ্নাংশ, ভগ্নাংশ অৰ্থটো হৈছে যে গোটা বস্তু এটাক, যেতিয়া আমি গোটা বস্তু এটাক সমান ভাগত ভাগ কৰি, সমান ভাগত ভাগ কৰি, সমান ভাগত কি কৰিব লাগিব, আমি ভাগ কৰিব লাগিব, ভাগ কৰি তাৰ কিছু অংশ, তাৰ দুই অংক হওক বা তিনি অংক হওক যেতিয়া আমি ব্যৱহাৰ কৰিছোঁ, সেইটোকে কি বুলি কোৱা হয়, ভগ্নাংশ বুলি কোৱা হয়। ধৰক তিনি ভাগৰ এক এটা ভগ্নাংশ, ঠিক তেনেদৰে চাৰি ভাগৰ দুই এটা ভগ্নাংশ হ'ব, পাঁচ ভাগৰ তিনিও এটা কি হ'ব, ভগ্নাংশ হ'ব। পাঁচ ভাগৰ তিনি, চাৰি ভাগৰ দুই ভগ্নাংশটো কথা কি হ'ব, যে আমি এটা গোটা বস্তু সমানে চাৰি ভাগ কৰিলোঁ, চাৰি ভাগ কৰি দুভাগ ল'লোঁ, তেতিয়া এই ভগ্নাংশটো হ'ব চাৰি ভাগৰ দুই। ঠিক সেইদৰে যদি এটা বস্তুক আমি পাঁচ ভাগ কৰোঁ, পাঁচ ভাগ কৰি যদি তিনি ভাগ লওঁ, তেতিয়া সেই ভগ্নাংশটো হ'ব পাঁচ ভাগৰ তিনি। তাৰপিছত চাব, সেই ভগ্নাংশত থকা এই ওপৰৰ ৰাশিটো আৰু তলৰ ৰাশিটোৰ এটা নাম আছে। ওপৰৰ ৰাশিটোক কোৱা হয় লৱ আৰু এই তলৰ ৰাশিটোক কোৱা হয় হৰ। এতিয়া হৰ আৰু লৱটো মনত ৰখাটো খুব জৰুৰী কথা। এতিয়া লৱ হৰ, হৰটো কেনেকৈ আমি গম পাম, যদি আপোনালোকে পাহৰি যায় এইটো মনত ৰাখিব যে হৰৰে হৰণ, তাৰমানে কি হৈছে হৰৰে হৰণ, অৰ্থাৎ তলৰ যিটো সংখ্যা থাকিব সেই সংখ্যাটোৱে সদায় কি হ'ব, হৰ হ'ব, আৰু ওপৰৰ সংখ্যাটো হ'ব লৱ। এতিয়া আমি আলোচনা কৰিম টাইপছ অফ ফ্ৰেকশ্যন, অৰ্থাৎ ভগ্নাংশৰ প্ৰকাৰবিলাক, ভগ্নাংশৰ প্ৰকাৰ। এতিয়া ভগ্নাংশ কেইবা প্ৰকাৰৰ আছে, ধৰক এক নম্বৰতে আমি পাইছোঁ প্ৰকৃত ভগ্নাংশ, প্ৰকৃত ভগ্নাংশ, প্ৰকৃত ভগ্নাংশ বুলি ক'লে কি হ'ব, যাৰ হৰ কি হ'ব ডাঙৰ, লৱ সৰু। এতিয়া সেইবিলাকক কি বুলি কোৱা হয়, প্ৰকৃত ভগ্নাংশ বুলি কোৱা হ'ব, যাৰ হৰটো ডাঙৰ থাকিব লৱটো সৰু থাকিব। যেনে ধৰক পাঁচ ভাগৰ তিনি, এইটো এটা প্ৰকৃত ভগ্নাংশ। ঠিক সেইদৰে আঠ ভাগৰ যদি তিনি হয়, ইও এটা কি হ'ব প্ৰকৃত ভগ্নাংশ। বাৰ ভাগৰ পাঁচ, ইও এটা প্ৰকৃত ভগ্নাংশ। গতিকে প্ৰকৃত ভগ্নাংশ কথাটো মনত ৰখাৰ সহজ পদ্ধতিটো হ'ল, এই হৰটো যদি ডাঙৰ থাকে, সেইটো হ'ল হৰ, হৰটো যদি ডাঙৰ থাকে আৰু লৱটো যদি সৰু থাকে, তেতিয়া সেইটোকে ক'ব প্ৰকৃত ভগ্নাংশ। প্ৰকৃতটো জনাৰ পিছত অপ্ৰকৃতটো জানিবলৈ আমাৰ কাৰণে একেবাৰে সহজ হৈ গ'ল। প্ৰকৃতৰ বিপৰীতে হৈছে অপ্ৰকৃত, অপ্ৰকৃত ভগ্নাংশ। অপ্ৰকৃত ভগ্নাংশত কি হ'ব, তেতিয়া যাৰ হৰ কি হ'ব লাগিব সৰু, লৱ ডাঙৰ। এই যিকেইটা আপোনালোকক মই উদাহৰণ দিলোঁ, সেই উদাহৰণকেইটাকে আমি অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাম। এতিয়া এইটো আমি অপ্ৰকৃত হ'লে কি হ'ব, তিনি ভাগৰ পাঁচ, তাৰপিছত এইটো কি হ'ব তিনি ভাগৰ আঠ, এইটো কি হ'ব পাঁচ ভাগৰ বাৰ। এইকেইটা, এইকেইটাত চাব যে ইহঁতৰ হৰবিলাক কি হৈ আছে, প্ৰত্যেকতে সৰু কিন্তু লৱবিলাক ডাঙৰ। যিবিলাক ভগ্নাংশত হৰবিলাক সৰু থাকিব আৰু লৱবিলাক ডাঙৰ থাকিব, সেই ভগ্নাংশবিলাককে কি বুলি কোৱা হ'ব,
অগ্রকৃত ভগ্নাংশ। তারপিছত আমি যাম মিশ্র ভগ্নাংশ কাকয় সেইটো কি কেনেকুৱা মিশ্র ভগ্নাংশ কাক্য। এতিয়া এটা বস্তু গোটা বস্তু এটা আছে, তাৰ লগত কি হ'ব ভগ্নাংশ এটা লগ হ'ব। এটা গোটা বস্তুৰ লগত ভগ্নাংশ যেতিয়া লগ হ'ব সেইটো তিনি নম্বৰ, সেইটোক কোৱা হ'ব মিশ্র ভগ্নাংশ। মিশ্র ভগ্নাংশ এতিয়া ধৰক মই এবাৰ পাঁচটা আপেলৰ উদাহৰণ এটা দিম। পাঁচটা আপেল, এই পাঁচটা আপেলক আমি ভাগ কৰিব লাগে চাৰিজনৰ মাজত সমানকৈ, চাৰিজনৰ মাজত। গতিকে এইটো ভগ্নাংশটো লিখোঁতে আমি কেনেকৈ লিখিম, পাঁচটা আপেলক চাৰিজনৰ মাজত ভাগ কৰিব লাগে, তেতিয়া ভগ্নাংশটো আমি লিখিব লাগিব এনেদৰে, চাৰি ভাগৰ পাঁচ লিখিব লাগিব। ইয়াত কি হ'ব, চাৰিৰে যদি আমি পাঁচক হৰণ কৰোঁ তেতিয়া কি হ'ব চাব, চাৰিৰে চাৰি এগুণ চাৰি হ'ল, এইফালে এক থাকিব, অৰ্থাৎ এক সমষ্টি চাৰি ভাগৰ এক হয়, এক সমষ্টি চাৰি ভাগৰ এক, অৰ্থাৎ এক মানে প্ৰত্যেকে পাঁচজনৰ মাজত আমি চাৰিজনৰ মাজত আমি ভগালোঁ, গতিকে চাৰিজনে প্ৰত্যেকে এটাকৈ আপেল খাবলৈ পাব, এটাকৈ প্ৰত্যেকেই পাব, আৰু লগতে প্ৰত্যেকে কি পাব চাৰি ভাগৰ এক অংশ। মই এইটো চিত্ৰত আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিছোঁ, এইটো এটা আপেল, দুটা আপেল, তিনিটা আপেল, চাৰিটা আপেল, এইফালে এটা পাঁচটা আপেল, এই পাঁচটা আপেল, এই পাঁচটা আপেলক আমি এতিয়া চাৰিজনৰ মাজত ভাগ বতৰা কৰিব লাগে। এতিয়া চাওক প্ৰত্যেকজন চাৰি, ধৰক এ বি চি ডি, এই চাৰিজন ব্যক্তি, এ বিয়ে পালে, এইটো চিয়ে পালে, এইটো ডিয়ে পালে, এতিয়া এই এটা আপেল থাকি গ'ল, আমি সমানে ভাগ কৰিব লাগিব, গতিকে ইয়াক কি কৰিলোঁ সমানে চাৰি ভাগ কৰি দিলোঁ, কিমান ভাগ কৰিলোঁ চাৰি ভাগ, আৰু এই সমানে চাৰি ভাগ কৰি প্ৰত্যেকৰ পৰা এভাগ, এই চাৰি ভাগৰ এভাগ, এভাগ কাক দিলোঁ আমি এক দিলোঁ, অন্য এটা ভাগ আমি কাক দিলোঁ বিক দিলোঁ, সেইদৰে আৰু এটা অন্য ভাগ কাক দিলোঁ চিক দিলোঁ, আৰু এটা অন্য ভাগ কাক দিলোঁ টিক দিলোঁ, প্ৰত্যেককে দি দিলোঁ, গতিকে প্ৰত্যেকে কিমানকৈ খাবলৈ পালে এটাকে প্ৰত্যেকে পালে, লগতে চাৰি ভাগৰ এক অংশও প্ৰত্যেকে পালে। এনেকুৱা যিবিলাক ভগ্নাংশ থাকে সেইবিলাককে কোৱা হয় মিশ্র ভগ্নাংশ। ইয়াৰ পিছত আছে সমমান ভগ্নাংশ আৰু অসমান ভগ্নাংশ। সমমান ভগ্নাংশটো কাক কয়, সমান ভগ্নাংশ, সমমান ভগ্নাংশ কি কয়, সমমান ভগ্নাংশ, সমমান ভগ্নাংশটো হৈছে কি, যেতিয়া দুটা ভগ্নাংশৰ, এইটো পাঁচ ভাগৰ তিনি লিখিলোঁ আৰু এটা আমি লিখিলোঁ দহ ভাগৰ ছয়, এতিয়া চাব এটা বস্তুক আমি সমানে সমানে কি কৰিছোঁ পাঁচ ভাগ কৰিছোঁ, পাঁচ ভাগ কৰি তিনি ভাগ লৈছোঁ, কাৰোবাক দিছোঁ বা লৈছোঁ, পাঁচ ভাগ কৰি তিনি ভাগ লৈছোঁ, ঠিক সেই একেদৰে যদি এটা বস্তুক আমি দহটা সমান ভাগ কৰোঁ, দহ ভাগ কৰি যদি ছভাগ লওঁ, তেতিয়া ইহঁতৰ ভগ্নাংশটো একেই থাকিব, ইয়াত হৰকেইটা এতিয়া বেলেগ আছে, কিন্তু যদি আমি দুয়ে ইয়াক হৰণ কৰি দিওঁ এইটো তিনিবাৰ যাব আৰু এইটো পাঁচবাৰ যাব, এইটো পাঁচ ভাগৰ তিনি হ'ল, এইটো পাঁচ ভাগৰ তিনি হ'ল। এনেকুৱা যিবিলাক ভগ্নাংশ থাকে সেই ভগ্নাংশবিলাক কেনেকুৱা হয় সমমান ভগ্নাংশ। বেলেগ এটা উদাহৰণ চাম, পাঁচ ভাগৰ তিনি আৰু দহ ভাগৰ তিনি, এই দুটা সমমান ভগ্নাংশ হ'বনে নহ'ব, এই দুটা সমমান ভগ্নাংশ নহ'ব, কাৰণ এটা বস্তু ধৰক উদাহৰণস্বৰূপে এটকা, এটকাক আমি দহ ভাগ যদি কৰোঁ কেই পইচাকৈ কৰিব দহ পইচাকৈ কৰিব, সেই একেটা মুদ্ৰাকে বা একেটা টকাকে সেই এটকাটোক যদি আমি পাঁচ ভাগ কৰোঁ তেতিয়া আকৌ প্ৰতি ভাগত কিমান থাকিব বিছ পইচাকৈ থাকিব। এতিয়া যদি আমি এই দহ পইচাকৈ তিনিজনক দিওঁ তেওঁলোকে কিমান পাব, দহ ভাগৰ তিনি ভাগ পালে যেনিবা তেওঁলোকে কেই পইচা পালে ত্ৰিছ পইচা পালে, কিন্তু পাঁচ ভাগ কৰি যদি তিনি ভাগ দিওঁ তেওঁলোকে কিমান পাব, তিনি পূৰণ বিছ ষাঠি পইচা পাব। গতিকে এই ভগ্নাংশটোতকৈ এই ভগ্নাংশটোৰ লগত
সমান অসমান ভগ্নাংশ আৰু যদি দুইটা সমান হলহেঁতেন ভগ্নাংশ দুটা সমান হলহেঁতেন তেতিয়া আমি তাক কি বুলি ক'লোহেঁতেন সমমান ভগ্নাংশ। এতিয়া ভগ্নাংশৰ আমি জোট চাম। প্ৰথমতে ভগ্নাংশ মই দুটা এক্সাম্পল লৈছোঁ, ইয়াতে চাব পাঁচ ভাগৰ চাৰি আৰু সাত ভাগৰ তিনিক আমি কেনেকৈ যোগ কৰিম। প্ৰথম কথাটো হ'ল ভগ্নাংশৰ যোগ কৰিবলৈ যাওঁতে আমি প্ৰথমতে হৰকেইটাক কি কৰিব লাগিব, লসাগু ল'ব লাগিব। ইয়াত আমাৰ হৰ কি আছে, প্ৰথমতে পাঁচ আছে, ইয়াৰ পিছত আছে সাত। এতিয়া পাঁচ আৰু সাত এই দুয়োটা হৈছে মৌলিক সংখ্যা। মৌলিক সংখ্যাৰ লসাগু হ'ব ইহঁতৰ পূৰণফল, মানে সংখ্যা দুটাৰ পূৰণফলেই হ'ব ইয়াৰ লসাগু। সেইকাৰণে ইহঁতৰ লসাগু পাঁচ সাত গুণ কিমান হ'ব, পঁয়ত্ৰিছ হ'ব। তাৰপিছত আমি কি কৰিব লাগে, এই পাঁচ সংখ্যাটোৰে এই থাৰ্টি ফাইভ সংখ্যাটোক কেইবাৰ যাব চাব লাগিব। পাঁচেৰে ইয়াক সাতবাৰ যাব হৰণ কৰিব। পাঁচেৰে যদি আমি পঁয়ত্ৰিছক হৰণ কৰোঁ তেতিয়া সাতবাৰ যাব। সেই সাত সংখ্যাটোৰ লগত এই চাৰি সংখ্যাটো কি কৰিব লাগিব, পূৰণ কৰিব লাগিব। ঠিক সেইদৰে সাতেৰে আকৌ এই পঁয়ত্ৰিছক হৰণ কৰিব লাগিব। সাতেৰে কেইবাৰ যাব, ইয়াক পাঁচবাৰ যাব। আৰু সেই পাঁচৰ লগত এই ওপৰৰ সংখ্যাটো কি কৰিব লাগিব, পূৰণ কৰিব লাগিব। পাঁচ পূৰণ তিনি গুণ, তলত এতিয়া কি থাকিব, থাৰ্টি ফাইভেই আছে। সাত চাৰি গুণ হ'ব আঠাইছ আৰু পাঁচ তিনি গুণ হ'ব পোন্ধৰ। তেতিয়াহ'লে তলত থাকিলে থাৰ্টি ফাইভ, ওপৰত আমি দুইটা প্লাছ কৰিব লাগিব। আঠে পাঁচে তেৰ, তিনি উকলিলে এক, দুই তিনি একে চাৰি। অৰ্থাৎ ইয়াৰ আমি আনচাৰটো পালোঁ পঁয়ত্ৰিছ ভাগৰ তিয়াল্লিছ, ফৰ্টি থ্ৰী ডিভাইডেড বাই থাৰ্টি ফাইভ। এতিয়া আমি অন্য এটা এক্সাম্পল আপোনালোকক দিব বিচাৰিছোঁ। এতিয়া আমি আৰু বেলেগ এটা যোগ আপোনালোকে দেখুৱাব লৈছোঁ। ইয়াত চাব, এইটো পাঁচ সমষ্টি তিনি ভাগৰ এক, এইটো এটা মিশ্ৰ ভগ্নাংশ, আৰু ছভাগৰ পাঁচ এইটো এটা প্ৰকৃত ভগ্নাংশ। এতিয়া এটা মিশ্ৰ ভগ্নাংশ আৰু এটা প্ৰকৃত ভগ্নাংশ যদি যোগ কৰিবলগীয়া হয় তেতিয়া আমি কেনেকৈ কৰিম। তেতিয়া প্ৰথমতে কি কৰিব, ইয়াক আমি ভগ্নাংশটোৰ ক্ষেত্ৰত কি কৰিব, এই তিনি সংখ্যাটোৰ লগত এই পাঁচ সংখ্যাটো পূৰণ কৰিব। তিনিৰ লগত পাঁচ পূৰণ কৰিলে কিমান হ'ব, তিনি পাঁচ গ'ল পোন্ধৰ। আৰু সেই পূৰণফলটোৰ সৈতে ওপৰত যিটো সংখ্যা থাকিব সেইটো যোগ কৰি দিব লাগিব। গতিকে তলত হৰটো তিনিয়ে থাকিব, ওপৰত কিমান হ'ব, তিনি পাঁচ গুণ পোন্ধৰ একে ষোল্ল থাকিব, আৰু এই সংখ্যাটো একেই থাকিব ছভাগৰ পাঁচ। এতিয়া আমি তিনি আৰু ছয় লসাগু ল'ব লাগিব। তিনি আৰু ছয় লসাগু এনেকৈ ল'ব আপোনালোকে, তিনি কমা ছয়, তিনিক তিনিয়ে হৰণ কৰিলে এবাৰ যাব, ইয়াক যাব দুবাৰ, আৰু এই গোটেইকেইটাৰ পূৰণফলটোৱে হ'ব আমাৰ লসাগু। তিনি এগুণ তিনি, তিনি দুগুণ ছয়, তাৰমানে তিনি আৰু ছয় লসাগু হ'ব ছয়। তিনিয়ে ইয়াত কেইবাৰ যাব, দুবাৰ যাব, দুইৰ লগত ষোল্লটো পূৰণ কৰিব লাগিব, দুই ষোল্ল হ'ব কিমান, বত্ৰিছ। ঠিক সেইদৰে ছয়ে এই ছয়ত যাব এবাৰ মাত্ৰ, গতিকে এক পাঁচ গুণ হ'ব পাঁচ। তেতিয়া তলত থাকিলে ছিক্স, ওপৰত থাকিলে কিমান, থাৰ্টি ছেভেন। এইটোৱে হৈছে ইয়াৰ এনচাৰ। মই সহজ সহজ অংকবিলাক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, আৰু আমি পৰৱৰ্তী ভিডিঅ'বিলাকত আপোনালোকক ইয়াতকৈ জটিল প্ৰশ্নসমূহৰ সমাধান কেনেকৈ কৰে দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া আমি এটা বিয়োগ চাওঁ, ভগ্নাংশৰ বিয়োগ। বিয়োগ আৰু যোগ প্ৰায় একেই, মাত্ৰ ইয়াত চিনৰ পাৰ্থক্য আছে। এক নম্বৰতে আমি বিয়োগ চাম, সাত ভাগৰ চাৰিৰ পৰা যেনিবা পাঁচ ভাগৰ তিনি বিয়োগ কৰিব লাগে, প্ৰচেছটো সম্পূৰ্ণ একেই হ'ব। প্ৰথমতে সাত আৰু পাঁচৰ আমি লসাগু ল'ব লাগিব। সাত আৰু পাঁচৰ লসাগু অলপ আগতে পাইছিলে থাৰ্টি ফাইভ। সাতেৰে ইয়াক কেইবাৰ যাব, সাতেৰে যাব পাঁচবাৰ, আৰু সেই পাঁচ সংখ্যাটোৰ সৈতে আমি চাৰিটোক কি কৰিব লাগিব, পূৰণ কৰিব লাগিব। পাঁচ চাৰি গুণ কিমান হ'ব, বিছ। এইবাৰ পাঁচেৰে আকৌ এই পঁয়ত্ৰিছক হৰণ কৰিলোঁ, সাতবাৰ যাব, সাত তিনি গুণ কিমান হ'ব, একৈছ। এইডাল চিনডাল মাজত কি আছে, মাইনাছ, সেইকাৰণে ইয়াতে মাইনাছ মাইনাছ চিন। এতিয়া তলত থাকিলে থাৰ্টি ফাইভ, ওপৰত কিমান থাকিব, বিছৰ পৰা একৈছ মাইনাছ নহয়, এতিয়া একৈছৰ পৰা বিছ মাইনাছ হ'ব, একৈছৰ পৰা বিছ মাইনাছ হ'লে কিমান থাকিব, ওৱান। ইয়াতে চাব যে বিছটো হৈছে ধনাত্মক সংখ্যা, ইয়াৰ আগত প্লাছ চিন আছে, একো চিন নাথাকিলে গম পাব যে প্লাছ আছে, ইয়াৰ আগত আকৌ মাইনাছ চিন আছে। তাৰপিছত চাব লাগিব যে বিছ সংখ্যাটো একৈছতকৈ কি সৰু, অৰ্থাৎ ডাঙৰ সংখ্যাৰ আগত মাইনাছ চিন আছে, সেইবাবে উত্তৰটোত কি হ'ব, মাইনাছ আহিব, অৰ্থাৎ এনচাৰটো এনেকুৱা হ'ব। এইটো হৈছে ভগ্নাংশৰ
বিয়োগ আৰু এটা বিয়োগ আপোনালোকক দেখুৱাই দিছো। এইবাৰ যেনিবা সমষ্টিত আছে, চাৰি সমষ্টি দুভাগৰ এক মাইনাছ তিনি সমষ্টি দুভাগৰ এক, এইটো আমি কেনেকৈ কৰিম? প্ৰথমতে আমি সমষ্টিটো ভাঙি ল'ব লাগিব। সমষ্টি ভাঙিবলৈ কি কৰিব লাগিব, দুইৰ লগত চাৰি পূৰণ কৰিব, তাৰ লগত একটো যোগ কৰিব। তলত থাকিলে দুই, দুই চাৰি গুণ আঠ, একে ন, মাইনাছ ইয়েটো আকৌ ভগ্নাংশ ভাঙিবলৈ কেনেকৈ হ'ব, দুই তিনি গুণ ছয়, ছয় একে সাত। এতিয়া দুইটাৰে দুই, তলত দুইটাৰে দুই আছে, গতিকে ইয়াত যিকোনো এটা দুই দি দিলে হ'ব, তাৰমানে দুই আৰু দুই লগাব দুয়ে, দুয়ে এবাৰ যাব, গতিকে এক ন গুণ কিমান হ'ব, ন, দুয়ে আকৌ এই দুই কেইবাৰ যাব, এবাৰ যাব, এক সাত গুণ কিমান হ'ব, সাত। নৰ পৰা সাত গ'লে কিমান থাকিব, দুই থাকিব, তলত দি দিলে দুই, গতিকে ভগ্নাংশটো আচলতে কি হ'ল মানে দুভাগৰ দুই ওলাইছে। গতিকে ইয়াক যদি কটাকটি কৰোঁ, কটাকটি কৰিলে ইয়াৰ এনচাৰো থাকিব। এনেদৰে আমি বিয়োগ কৰিব পাৰোঁ। ভগ্নাংশৰ যোগ আৰু বিয়োগৰ বিষয়ে আপোনালোকক ক'লোঁ। এতিয়া আমি ভগ্নাংশৰ পূৰণৰ বিষয়ে দুটা উদাহৰণ, ভগ্নাংশ পূৰণ কেনেকৈ কৰিব পাৰি। এতিয়া আমি ভগ্নাংশৰ পূৰণ চাম, পূৰণ কেনেকৈ কৰিব। এইটো ভগ্নাংশত চাব, পাঁচ ভাগৰ চাৰিৰ লগত সাত ভাগৰ পাঁচ পূৰণ কৰিব লাগে। এতিয়া ইয়াত ইয়াত পাঁচ আছে আৰু ইয়াৰ ওপৰফালে পাঁচ আছে, আপোনালোকে বৰ্জ্যপূৰণৰ অংকবিলাক পাইছে, ঠিক সেইদৰে পাঁচেৰে এই পাঁচক মাত্ৰ কেইবাৰ যাব, এবাৰ যাব। তলত এক আছে, গতিকে সাত এগুণ কিমান হ'ব, সাত, আৰু চাৰি এগুণ কিমান হ'ব, চাৰি, ইয়াৰ এনচাৰ হৈ গ'ল, ইমান পোৱালি, ভেৰি ইজি। এইটো কেনেকৈ কৰিব, অলপ আগতে আমি যেনেকৈ সমষ্টি ভাঙি লৈছিলোঁ, ইয়াতো সমষ্টি ভাঙি ল'ব লাগিব, দুই তিনি গুণ ছয় প্লাছ ওৱান কিমান হ'ব, ছেভেন বাই টু। এইটো কেনেকৈ কৰিলে, পাঁচ চাৰি গুণ বিছ, বিছে দুয়ে বাইছ, টুৱেণ্টি টু ডিভাইডেড বাই ফাইভ। এতিয়া ইয়াত আমি কটাকটি কৰিব লাগিব, এই দুয়ে ইয়াক কেইবাৰ যাব, এঘাৰবাৰ যাব, আৰু ইয়াক কটাকটি নাযায়। সাত আৰু এঘাৰ পূৰণ কৰিলে হ'ব ছেভেণ্টি ছেভেন, তলত থাকিলে কিমান, ফাইভ। এনেকৈ একদম সহজতে কি কৰিব পাৰি, আমি ভগ্নাংশ পূৰণবিলাক কৰিব পাৰি। আৰু এটা পূৰণ মই দেখুৱাই দিছোঁ অলপ বেলেগ ধৰণৰ, আৰু এটা পূৰণ আমি দেখুৱাইছোঁ, এইটো মাইনাছ ফ'ৰ, মাইনাছ থ্ৰী বাই ফ'ৰ আছে, তাৰ লগত যেনিবা আমি ফ'ৰ ইনটু কৰিব লাগিব। এইটো এটা ভগ্নাংশৰ সৈতে এটা গোটা সংখ্যা পূৰণ কৰোঁ, তেতিয়া কি হ'ব, মাইনাছ থ্ৰী বাই ফ'ৰ ইনটু ফ'ৰ, ফ'ৰ ফ'ৰ কেঞ্চেল যাব, তেতিয়া অনলি কি থাকিব, মাইনাছ থ্ৰী, মাইনাছ থ্ৰী ইয়ালে থাকিব। আমি এতিয়া দেখুৱাম ভগ্নাংশৰ হৰণ কেনেকৈ কৰিব পাৰি। এতিয়া চাব, এটা এক্সাম্পল চাব, চাৰি সমষ্টি তিনি ভাগৰ দুই, হৰণ পাঁচ সমষ্টি দুভাগৰ এক, এইটো হৰণ কৰিব লাগে। এতিয়া হৰণ কৰোঁতে কি কৰিব, তিনিৰ লগত এইটো পূৰণ কৰিব, ভগ্নাংশটো প্ৰথমতে আমি কি কৰিব লাগিব, ভগ্নাংশলৈ লৈ যাম, এইটো মিশ্ৰ ভগ্নাংশত আছে, গতিকে আমি অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাব লাগিব। তিনি চাৰি গুণ বাৰ, বাৰৰ লগত দুই যোগ কৰিলে হ'ব কিমান, চৈধ্য, আৰু ইয়াত আছে তলত থ্ৰী। এই হৰণ চিন আছে, এইটো হৰণ চিনে থাকিব, প্ৰথমতে হৰণৰ থাকিব, পিছত আমি পৰিৱৰ্তন কৰিম। ইয়াত দুই পাঁচ গুণ দহ, দহৰ লগত এক যদি যোগ কৰোঁ কিমান হ'ব, এঘাৰ। তাৰপিছত কি কৰিব, এই হৰণ চিনডাল যে আছে, হৰণ চিনডালক আমি পূৰণ চিন কৰি দিব পাৰোঁ, আৰু হৰণ চিনডালক পূৰণ চিন কৰি দিলে তাৰ যিটো পিছৰ সংখ্যা থাকে সেই সংখ্যাটো সদায় লিখাই যায়, মানে হৰটো ল'বলৈ যায়, ল'বটো হৰলৈ আহে, তাৰমানে টু ডিভাইডেড বাই ইলেভেন হৈ যায়। ইয়াত কোনেও কাকো কটাকটি নাযায়, গতিকে ইয়াত আমি ডাইৰেক্টলি পূৰণ কৰিব লাগিব। ফৰ্টিন ইনটু টু পূৰণ কৰিলে হ'ব টুৱেণ্টি এইট, থ্ৰী ইনটু ইলেভেন পূৰণ কৰিলে হ'ব থাৰ্টি থ্ৰী, গতিকে এইটো হৈছে ভগ্নাংশৰ হৰণ। যিহেতু একেটা ভিডিঅ'তে বহুখিনি কথা বুজোৱাটো আমাৰ অসুবিধা হয়, গতিকে আমি পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক বেলেগ বেলেগ ধৰণৰ ভগ্নাংশৰ এম চি কিউ কিছুমান আলোচনা কৰিবলৈ চেষ্টা কৰোঁ। আজিৰ ভিডিঅ'টো ইমানেই, কেনে পালে খালি ভিডিঅ'টোৰ কমেণ্টত জনাবলৈ নাপাহৰিব। ধন্যবাদ।